নামনি অসমত জনবিস্ফোরণ হৈছে জনবিস্ফোরণ ৰখাব নোৱাৰিলে পৰিস্থিতি অধিক ভয়াবহ হ'ব নামনি অসমত এখন ঘৰত গৰে 8 9টা কৈ সন্তান হৈ আছে আৰু সন্তান অধিক জন্ম দিয়াৰ বাবে মাতৃ নাটনি হৈছে 8 9টা সন্তানক চৰকাৰে মাতি কেনে কৰি দিব চৰকাৰৰ গোল পোষ্টত বল মাৰিলে নহ'ব 8টা সন্তান থকা পৰিয়ালক দে কথা মাতি দিলে কি হ'ব জনবিস্ফোরণক লুকাই রখা সমস্যাটোৰ গৰ খহনীয়া বুলি কোৱা হৈছে 10 ঘৰ মানুহক মাতি দিয়া সমস্যা নাই কিন্তু পৰিয়াল আৰু সন্তানৰ অনুপাতে 10.2 বা 3 নহয় পৰিয়াল বা সন্তানৰ অনুপাত 10 বা 10 10 হয় সমস্যাটো হিন্দু মুছলমানৰ নহয় বিপদ হ'ব দেখখনৰহে গোৱালপাৰা 10 বছৰত 30 শতাংশ পৰ্যন্ত জনসংখ্যা বৃদ্ধি হৈছে 2001ত য'ত 100 জন আছিল 2011 চনত 130 জন হৈছে 2021 চনত এই সংখ্যা বৃদ্ধি হৈ 166 হৈছে জনবিস্ফোৰণৰ বাবে এতিয়া বনাঞ্চল হ্ৰাস পাইছে কিছু বছৰ পিছত বনাঞ্চলত উঠাই নহোৱা হ'ব বনাঞ্চল হ্ৰাসৰ বাবে হাতী মানুহৰ সংঘাত অধিক হৈছে গোৱালপাৰাত সবাতোকৈ হাতী মানুহৰ সংঘাত হৈছে গোৱালপাৰা বিদ্যানুৰাগী লোকক সমস্যাটো সমাধান কৰাত আহ্বান জনাইছে অকল মুছলমানে নহয় কিছু হিন্দু মানুহৰ পৰিয়ালতো জনসংখ্যাৰ হাৰ অধিক দেখিবলৈ পোৱা গৈছে গোৱালপাৰা অধিক সংখ্যক মাটিয়ে মাতবৰৰ হাতত আছে দেৰ কথা ভগাই ললে সকলোৱে থাকিব পাৰিব এখন চৰকাৰত আন চৰকাৰৰ নীতি নাই এখন চৰকাৰ আইনৰ লগত থাকিব গতিকে এখন চৰকাৰৰ ভোট নালাগে নামনি অসমৰ জনসংখ্যাৰ বিস্ফোৰণ ৰখাব নোৱাৰিলে এনেকুৱা বহুত কনফ্লিক্ট হৈছে আজিও ইয়াত এভাৰেজ লৰা ছোৱালী এখন ঘৰত 8টা 9টা কৈ গৈ আছে 8টা 9টাৰ চৰকাৰে মাটি কেনেকৈ দিব এতিয়া মই কথাটো সদায় একপক্ষীয়ভাৱে চৰকাৰৰ গোলত গোল পোষ্টটো মাৰি দিলে নহ'ব আজি যিবিলাক মানুহ উঠি আহিছে ভাল কথা কিন্তু ঘৰত গৈ দেখা পালে দেখিব 9টা সন্তান আছে 8টা সন্তান আছে তো 8টা 9টা সন্তানক চৰকাৰে গোৱালপাৰা জিলাত কিমান মাটি দিব এই সন্তান কিমান আছে যদি দুজন সন্তান এজন মাক আছে দেউতাক আছে আমি কৰি দিলোঁ কিন্তু যদি 8টা সন্তান আছে তেওঁলোক ডাঙৰ হোৱাৰ পিছত আমি দিয়া দেৰ কথা মাটিটো কাম নোহোৱা হৈ যাব গতিকে অকল সমস্যাটো গৰা খহনীয়া বুলি ভুল কৰি কোৱা হয় গৰা খহনীয়াৰ লগত জনবিস্ফোৰণটোতো এটা সমস্যা আপোনালোকে গৰা খহনীয়াৰ প্ৰশ্ন সোধে জনবিস্ফোৰণটো নুঠে তাৰ পৰাই এৱাৰনেছটো কমি যায় যদি আজি আমি জলেশ্বৰ ৱেষ্ট গোৱালপাৰা চৰত থকা ৰাইজক দুখীয়া মানুহক যদি আমি শিকালোহেঁতেন 10 ঘৰ মানুহৰ গৰাখহনীয়া হ'লহেঁতেন 10 ঘৰ মানুহক মাটি দি দিলোহেঁতেন এতিয়া সমস্যাটো হ'ল যে 10 ঘৰ মানুহ লৈ অহাৰ লগত 10x2টো নাহে 10x3টো নাহে 10x10 আহে ক'ৰ পৰা মাটি থব যে এইটো কোনো হিন্দু মুছলমানৰ সমস্যা নহয় আমাৰ দেশখন বিপদত পৰিব আজি গোৱালপাৰাত 1ৰ পৰা 21ৰ জনসংখ্যাৰ যিটো বৃদ্ধি ভাবিব নোৱাৰা বৃদ্ধি এই বৃদ্ধিটোত ক'ত মাটি পাব আপোনালোকে কয় গৰা খহনীয়া মইতো কওঁ জনবিস্ফোৰণ দায়ী কাৰণ 1 চনত যিমান মানুহ আছিল তাৰ তুলনাত আজি প্ৰত্যেক 10 বছৰত 30% মানুহ বাঢ়িছে গোৱালপাৰাত 100 জন য'ত মানুহ আছিল 2001ত 2011ত 1,130 জন আৰু 2021ত 164 জন হৈছে ক'ৰ পৰা মাটি পাব বনাঞ্চল কমি আহিছে জনসংখ্যা বাঢ়িছে দুদিন পিছতো বনাঞ্চলতো থাকি নোহোৱা হ'ব জংঘল নাথাকিলেতো হাতীৰোতো এইবিলাকতো হাতীৰহে জেগা আছিল হাতীৰ জেগাত মানুহ গৈছে গতিকে গোৱালপাৰাত আজি হায়েষ্ট মেন এলিফেণ্ট কনফ্লিক্ট হৈ আছে সদায় হাতীবিলাক পানীত সোমাই থাকে আপোনালোকেই ফটোবোৰ দিয়ে গতিকে গোৱালপাৰাৰ শিক্ষিত বিদ্যানুৰাগী বুদ্ধিজীৱীসকলে বহি পেলাই গোৱালপাৰা জিলাৰ হিন্দু মুছলমান সকলো কমিউনিটিয়ে লগ হৈ মই এইটো কোৱা নাই যে অকল মুছলমান মানুহক জনবিস্ফোৰণ আছে হিন্দুতো বহুত ফেমিলি থাকিব পাৰে হিন্দু মুছলমান সকলোৱে লগ হৈ যদি গোৱালপাৰা জিলাৰ ভয়াৱহ জনবিস্ফোৰণ কণ্ট্ৰল কৰিব নোৱাৰে লগত গৰাখহনীয়া ইয়াততো বিপদজনক হ'ব আজি মাটিও গৰাখহনীয়াৰ কথা কয় দুখীয়া মানুহৰতো ডেৰ কথা মাটি আছে গোটেই মাটিবোৰ মাতবৰৰ হাতত আছে মানে মইতো ওপৰৰ পৰা দেখা পাই থাকোঁ মাটিবোৰতো ডাঙৰ ডাঙৰ মাটি পৰি আছে তো এইটো যদি ডেৰ কথা ভগাই লয় এইটো চবেই থাকিব পাৰি গতিকে এইখন চৰকাৰৰ নীতি উল্টা নীতি আছে আজি ইমান দিনে শুনি অহা নীতিবোৰ ইয়াত নাই আমি একদম আইনৰ ফালে থাকিম আইনৰ লগত থাকিম আৰু আইনৰ লগত থাকি কাৰণ আমাকতো ভোট নালাগে গতিকে ভোট নালাগে যিহেতু আইনৰ ফালে থাকিম মই বিধায়কসকলক কৈছোঁ যে এভিকশ্যন কৰিলেতো মনটো বেয়া লাগে দুখীয়া মানুহৰ
কিন্তু ফরেষ্টটো বচাব লাগিব গতিকে মাজৰ ৰাস্তাটো বিধায়কসকলে প্ৰশাসন আৰু হাইকোর্টৰ লগত কথা পাতি উলাওক কিন্তু যদি হাইকোর্টে কয় যে নহয় আপোনালোকে শিফটিঙৰ কি ব্যৱস্থা কৰিলে আমি যদি কওঁ যে নহয় আমি 1000 বিঘা মাটি চাইছোঁ মানুহখিনিক লৈ আহিম আপোনালোকে আমাক 3 বছৰ সময় দিয়ক হাইকোর্টে সময় দিব কিন্তু একো নকৰি আমি যদি কওঁ এইবিলাক গড়া খহনীয়া মানুহ ক'ত যাব বুলি কৈ বহি থাকিলে এভিকশ্যন হ'ব কিন্তু ব্যৱস্থা ল'লে এভিকশ্যন আমি বচাব পাৰিম আমি নিউজৰুমত সংযুক্ত হৈছোঁ নিউজৰুমত আমাৰ লগত আছে জ্যেষ্ঠ সাংবাদিক নৱজ্যোতি ভাগৱতী নৱজ্যোতি ভাগৱতী আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইতিমধ্যে মুখ্যমন্ত্ৰী মন্তব্য আমি শুনিলোঁ এতিয়া জনবিস্ফোৰণ হৈছে গতিকে ৰোধ কৰিব লাগে সমাজৰ বুদ্ধিজীৱীসকলক আহ্বান জনাইছে যাতে জনবিস্ফোৰণ ৰোধ কৰাত তেওঁলোক আগবাঢ়ি আহে এনেধৰণৰ আহ্বান জনাইছে এটা মুখ্যমন্ত্ৰীয়ে হয় প্ৰিয়ংকা মুখ্যমন্ত্ৰী কেইটামান কথা অতি গুৰুত্বপূৰ্ণ কথা কৈছে কিন্তু কিয় কথাটো ক'ব লগা হ'ল অৰ্থাৎ যোৱাকালি মুখ্যমন্ত্ৰী গোৱালপাৰাত গৈছিল গোৱালপাৰাত গৈ গোৱালপাৰা আৰু নামনি অসমত জনবিস্ফোৰণৰ কথা তেখেতে স্পষ্টভাৱে উল্লেখ কৰিলে কাৰণটো হ'ল যে কিছুদিন পূৰ্বে গোৱালপাৰাৰ বনাঞ্চলত যিসকল লোক অবৈধভাৱে তাত দখল কৰি আছে বনাঞ্চল দখল কৰি আছে সেই লোকসকলক উচ্ছেদ কৰাৰ বাবে উচ্চ ন্যায়ালয়ে গুৱাহাটী উচ্চ ন্যায়ালয়ে নিৰ্দেশ জাৰি কৰিছে অৰ্থাৎ তাত এই লোকসকলে বনাঞ্চল বেদখল কৰি যি তাত জনবসতি গঢ়ি তুলিছে সেই সন্দৰ্ভত মুখ্যমন্ত্ৰীক সোধা প্ৰশ্নৰ উত্তৰত উচ্ছেদ সন্দৰ্ভত ক'বলৈ গৈ মুখ্যমন্ত্ৰীয়ে এই কথা স্পষ্টভাৱে কৈছে যে নামনি অসমত ভয়াৱহ ৰূপত জনবিস্ফোৰণ হৈছে আৰু এই জনবিস্ফোৰণৰ ফলতেই এনেকুৱা পৰিস্থিতিৰ উদ্ভৱ হৈছে মুখ্যমন্ত্ৰীৰ কথা কেইটামান স্পষ্টভাৱে কৈছে যে এইখন চৰকাৰক কিছুমান মানুহৰ ভোট নালাগে গতিকে এইখন চৰকাৰে অধিক কঠোৰ হ'ব মানে উচ্ছেদ চলাব আৰু যদি এই জনবিস্ফোৰণ ৰোধ কৰাৰ ক্ষেত্ৰতো কঠোৰ পদক্ষেপ গ্ৰহণ কৰিব বিগত কিছুদিন ধৰি মুখ্যমন্ত্ৰীয়ে নামনি অসমৰ বিশেষকৈ কেইখনমান জিলাৰ জনবিস্ফোৰণৰ প্ৰসংগটো বিধানসভাতো কৈছে বিভিন্ন ঠাইতো কৈছে আৰু প্ৰসংগ ওলালে এই জনবিস্ফোৰণৰ কথাটো তেখেতে মুকলিকৈ প্ৰকাশ কৰে এই ক্ষেত্ৰত এটা নিশ্চিতভাৱে উদ্দেশ্য থাকিব পাৰে যে দেশজুৰি এটা প্ৰক্ৰিয়া আৰম্ভ হৈছে যে জনসংখ্যা নিয়ন্ত্ৰণৰ বাবে এখন আইন আনিব লাগে অৰ্থাৎ আইনখন আনিলেই নহ'ব আইন আনিলেই যে কোনোবাই পালন কৰিব বা মানিব সেইটো কথা নহয় কিন্তু মুখ্যমন্ত্ৰীয়ে এই কথাখিনি কৈ কৈ ইয়াত এটা জনসজাগতাৰ সৃষ্টি কৰিছে যে যাতে সকলোৱে তেওঁলোকৰ নিজে নিজে আইন প্ৰণয়ন নকৰাকৈ নিজে নিজে জন্ম নিয়ন্ত্ৰণ কৰিবলৈ আগবাঢ়ে আৰু জনবিস্ফোৰণ ৰোধ যদি এইদৰে কৰিব পাৰি তেতিয়াহ'লে ৰাজ্যখনৰ হওক বা দেশখনৰ হওক বৃহৎ বৃহৎ কিছুমান সমস্যা নিজে নিজেই সমাধান হৈ যাব যেনে স্বাস্থ্যৰ সমস্যা যেনে শিক্ষাৰ সমস্যা যেনে আটাইতকৈ ডাঙৰ হৈছে মাটিৰ সমস্যা যাৰ বাবে হস্তী মানৱৰ সংঘাতৰ কথা তেখেতে স্পষ্টভাৱে উল্লেখ কৰিছে আৰু বিগত সময়ছোৱাত আমি দেখি আহিছোঁ যে বড়োলেণ্ডকে ধৰি কিছু কিছু ঠাইত আমাৰ গোষ্ঠীগত সংঘৰ্ষ হৈছে এই মাটিৰ বাবে অৰ্থাৎ এই সকলো সমস্যা সমাধান কৰাৰ বাবে মুখ্যমন্ত্ৰীয়ে স্পষ্টভাৱে কৈছে যে নামনি অসমত জনসংখ্যা হ্ৰাস কৰিব লাগে আৰু নামনি অসমৰ এই জনসংখ্যাই উজনি অসমতো প্ৰভাৱ পেলাব আৰু উজনি অসমলৈকে প্ৰব্ৰজনবিলাক আৰম্ভ হ'ব নামনি অসমৰ পৰা এই যেতিয়া নামনি অসমৰ জনবিস্ফোৰণৰ প্ৰসংগটো ওলায় বা আন ঠাইত বেদখলৰ প্ৰসংগটো ওলায় তেতিয়া একাংশ লোকে কয় যে এয়া গড়া খহনীয়াত ক্ষতিগ্ৰস্ত হৈ অহা লোক তেওঁলোকক উচ্ছেদ কৰিব নালাগে তেওঁলোকক বহুৱাব লাগে তাৰো কেইটামান কথা কিন্তু মুখ্যমন্ত্ৰীয়ে স্পষ্টভাৱে কৈছে যে সেইসকল লোকে গড়া খহনীয়াৰ কথাটো কয় কিন্তু জনবিস্ফোৰণৰ কথাটো নকয় অৰ্থাৎ এই জিলাসমূহত নামনি অসমৰ এই জিলাকেইখনত যি জনবিস্ফোৰণ হৈ আছে তাৰ ফলতেই লোকসকল খহনীয়াগ্ৰস্ত লোক হৈ আহি তেওঁলোকে আন ঠাইলৈ যাবলগীয়া হৈছে আৰু একেখন ঘৰত যেতিয়া 8-9 সন্তান আৰম্ভ হয় জন্ম হয় তেতিয়া তেওঁলোকৰ পূৰ্বপুৰুষৰ যিখিনি মাটি থাকে সেইখিনি ভাগ কৰিলেও অতি কম ভাগত পৰে ফলত তেওঁলোকে এই লোকসকলে এঠাইৰ পৰা আন ঠাইলৈ মাটি বিচাৰি যাবলৈ বাধ্য হয় যাৰ ফলত বনাঞ্চলকে ধৰি বিভিন্ন ঠাইত তেওঁলোকে বেদখল কৰি বা চৰকাৰী মাটি বেদখল কৰি তেওঁলোকে বসতি স্থাপন কৰিবলৈ বাধ্য হৈ পৰে এই লোকসকলৰ সাধাৰণ দোষ নাই বুলিয়ে মুখ্যমন্ত্ৰীয়ে ক'ব খুজিছে কিন্তু এই লোকসকলক কেতিয়াও বুজোৱা হোৱা নাই তেওঁলোকক জন্ম নিয়ন্ত্ৰণ কৰিবলৈ কোৱা হোৱা নাই কিন্তু তাৰ বিপৰীতে একাংশ লোকে বদৰুদ্দিন আজমলকে ধৰি একাংশ লোকে কিন্তু অধিক হাৰত সন্তান জন্ম দিয়াৰ বাবেহে উচতনি কৰি দি আহিছে গতিকে তেনেস্থলত মুখ্যমন্ত্ৰীয়ে এই কথাসমূহ স্পষ্ট কৰি দিছে যে লোকসকলে জনসজাগতা সৃষ্টি কৰিব লাগে গোৱালপাৰাৰ যি বিদ্যানুৰাগী লোক আছে বা যি নেতৃস্থানীয় লোক আছে তেওঁলোকে একেলগে বহি সমস্যাটো সমাধান কৰিব লাগে আৰু তেওঁলোকে সজাগতা সৃষ্টিৰ ক্ষেত্ৰত কাম কৰিব লাগে তেতিয়া গোৱালপাৰাত যি উচ্ছেদৰ বাবে যি সৃষ্টি হৈছে সমস্যাৰ সৃষ্টি হৈছে এই সমস্যাসমূহ নাইকিয়া হ'ব আৰু মাতব্বৰৰ হাতত থকা যি বৃহৎ বৃহৎ এলেকা মাটি তেখেতসকলে দখল কৰি ৰাখিছে তেওঁলোকে দখল কৰি ৰাখিছে সেই মাটিসমূহ যদি একাংশ লোকৰ মাজত ভাগ বিতৰণ কৰি দিয়া হয় দেৰ কথাকৈ পৰিলে তেওঁলোকৰ এই বেদখল কৰিবলগা পৰিস্থিতিৰ উদ্ভৱ নহ'ব বুলি মুখ্যমন্ত্ৰীয়ে স্পষ্টভাৱে কৈছে আৰু এটা কথা কৈছে যে চৰকাৰে তেওঁলোকক একোটা পৰিয়ালক ডেৰ কথা বা দুকঠাকৈ দিব পাৰে দিয়াত কোনো সমস্যা নাই যি
প্রক্রিয়া ইতিমধ্যে সরকারে আরম্ভ করেছে যে মাটি নথকা লোকসকল আবেদন জানাব কৈছে আর আবেদন জানালে সরকারে তাতলক সংস্থাপন দিব। কিন্তু এটা পরিয়ালক এবার দুকঠা বা দুই দুকঠা বা দেড় কঠা মাটি দিলে কিন্তু যদি সন্তান আটটা বা নটা হয় পাঁচ বা ছয় বা ন বা দশ হয় তেতিয়াহলে যেতিয়া ডাঙর হব আর সেই পৈতৃক সম্পত্তি ভাগ ভাগ করব মাতর এসি কটা মাটিহে পড়ব তেতিয়া সেই লোককলে কি করব সেই প্রশ্নটাও স্বাভাবিকভাবে উত্থাপন করেছে। যদিহে সেই লোকসকলের সন্তান দুটা বা তিনটা হয় তেতিয়াহলে ভাগ ভাগ করার প্রয়োজন হয়তো নহব সেই দেড় কথা বা দুকথা একটা পরিয়ালের হাততে থাকিব। গতি এই ক্ষেত্রে স্পষ্টভাবে মুখ্যমন্ত্রী একটা সজাগতা সৃষ্টির চেষ্টা চলাইছে। নামনি অসমত যে ভয়াবহ জনবিস্ফোরণ হয়েছে সেই ক্ষেত্রে স্পষ্ট মত প্রকাশ করেছে আর নামনি অসমৰ জনসাধারণক এই ক্ষেত্রে কার্যকরী ব্যবস্থা লোবলে আলোচনা বিলোচনা করে কার্যকরী ব্যবস্থা লোবলে আহ্বান জানাইছে। হয় নিশ্চয়কৈ নবজিৎ ভাগৱতী, এতিয়াৰ হয়তো সজাগ বা সচেতনতা যি সৃষ্টিৰ কাৰণে মুখ্যমন্ত্ৰীয়ে যত্ন কৰিছে বা আহ্বান জনাইছে সকলোকে, গতিকে এতিয়াই যদি এনেধৰণে সজাগ বা সচেতনতা সকলোৰে মাজত নহয় তেনেহ'লে হয়তো ভৱিষ্যতে দেখিবলৈ পোৱা যাব যি আশংকা কৰা হৈছে বিপদৰ আশংকা, গতিকে নুই কৰিব নোৱাৰি। গতিকে এনে ক্ষেত্ৰত এতিয়াৰ পৰা সাৱধান বা সচেতনতাৰে বুদ্ধিজীৱীসকলক আগবাঢ়ি অহাৰ কাৰণে আহ্বান জনাইছে মুখ্যমন্ত্ৰীয়ে। ধন্যবাদ জনাইছো নবজিৎ ভাগৱতী। দহ বছর ত্রিশ শতাংশ পর্যন্ত জনসংখ্যা বৃদ্ধি হয়েছে। দুহাজার একত যত এশজন আছিল দুহাজার এগারো সনত ১৩০ জন হয়েছে। দুহাজার একুশ সনত এই সংখ্যা বৃদ্ধি হয় ১৬৬ হয়েছে। এই জনবিস্ফোরণের বাবে এতিয়া বনাঞ্চলও হ্রাস পাইছে, এনেদরে মন্তব্য করেছে মুখ্যমন্ত্রী। খবর আরো আছে, কিন্তু তার আগে একটা সরু বিরতি।